এয়া আবৃত্তি কৰিব লৈছোঁ নিৰ্মল প্ৰভাৱ বৰদলৈৰ কবিতা দ্ৰৌপদী। মই ব্যতিক্ৰম নহয়, মই যিমাথো চিৰন্তন নাৰী, যুগমীয়া ৰহস্যৰে ভৰা বিচিত্ৰ বৰ্ণালীৰ এক সহজ প্ৰকাশ। মোৰ বাসনাত কোনো নতুনত্ব নাই। আদিতমা নাৰীৰ মনৰ ৰং আৰু সুৰভিয়ে মনৰ মজিয়াত মোৰ আলপনা আঁকে। মোৰ দুখ ক'ত? মই মাথো কৰি গ'লো সত্যৰ সহজ চিকাৰ, যিবোৰ চিকাৰ ভণ্ডামীৰ মুখাৰ তলত সৰ্বদাই গুপ্ত হৈ থাকে। হাঁহি উঠে আৱৰণৰ আঁৰত আমি সকলো উলংগ। প্ৰাণৰ পাত্ৰ জানো কেতিয়াবা ভৰে? যেতিয়া নিজকে ভাবোঁ সবাতোকৈ ঐশ্বৰ্যমণ্ডিত বুলি, সকলো পাইছোঁ বুলি গৰ্বিত ভংগীত স্ফীত হৈ উঠোঁ, সেইটো ক্ষণতে মনৰ কোণত অৱচেতনাই হাঁহে বিদ্ৰূপৰ হাঁহি। ধূৰ্ত এক খেলুৱৈৰ দৰে চেতনাৰে দৃঢ় হৈ থিয় হৈ থাকোঁ মই। মোৰ ভৰিৰ তলত থকা দুপতা মাটিতে আচাৰ্য তথাপি মোৰ ছায়া যায় আগবাঢ়ি দুহাত প্ৰসাৰি। নহ'লেনো ধীৰ স্থিৰ মণিষাৰ ধৰ্ম যুধিষ্ঠিৰ, শালবৃক্ষ সমজেন দ্বিতীয় পাণ্ডৱ, শৌৰ্য বীৰ্য সৌন্দৰ্যৰ প্ৰতীক অৰ্জুন, সৌম্য শান্ত নম্ৰবীৰ চতুৰ্থ আৰু পঞ্চম পাণ্ডৱৰ পাঁচখনি উজ্জ্বল আলক্ষ্য আকোতেও মনৰ পটত আৰু এক ছবি আহি দোলে কিয় মনে মনে গুণ্টিখনত। বিচাৰো কৰ্ণ কিয় এই তৃষ্ণা জাগে আকণ্ঠ ভৰি মোৰ থাকোঁতে অমৃত। এয়া যে মায়াৰ খেল দেহি আমি, তথাপি কৰোঁ যে বাস দেহৰ ঊৰ্ধত। এয়া এক অনুভৱ বিশেষ স্তৰৰ, এয়া এক মানসিক উপলব্ধি গভীৰ মনৰ। সৌন্দৰ্য নহয় মাথো অপৰূপ অৱয়ব, ভংগী আৰু সুললিত স্বৰ। সৌন্দৰ্য লুকাই থাকে বোধ, মেধা, বীৰত্ব, পাণ্ডিত্য, ব্যক্তিত্বত আৰু সুঠাম মনৰ কত প্ৰকাশত। নাৰীময় সেই সৌন্দৰ্যৰে অক্লান্ত ব্যাসী, মাতৃৰ সঞ্চয় তৃষ্ণা, ললনাৰ মায়া থাকে অচিনাকি ৰূপ লৈ হৃদয়ৰ মাজত। প্ৰতিটো ৰঙৰে প্ৰতিপাহ ফুল যদি থাকিলেহেঁতেন মোৰ মৰমৰ জীৱনৰ সৰু এই ফুলনিখনত।